পুনৰ চিকিৎসা বিজ্ঞানৰ এক নতুন সফলতা। গাহৰিৰ বিক্ক মানৱ দেহত সংৰূপণ নিউয়ৰ্কত। ৱাশ্বিংটন পোষ্টত প্ৰকাশিত প্ৰতিবেদনক লৈ উৎসাহী ডাক্তৰ ধনীৰাম বৰুৱা। এজন মগজু বিকল হৈ পৰা লোকৰ শৰীৰত গাহৰিৰ বিক্ক সংৰূপণ কৰি নিউয়ৰ্কৰ চিকিৎসকৰ এটা দলে আনিছে নতুন সফলতা। নিউয়ৰ্ক বিশ্ববিদ্যালয়ৰ চিকিৎসকৰ এটা দলে দাবী কৰা অনুসৰি গাহৰিৰ বিক্ক মানুহজনৰ দেহত সংৰূপণ কৰাৰ পাছত মানৱ দেহৰ বিক্কৰ দৰেই কাম কৰিছে গাহৰিৰ বিক্কই, কিয়নো 1997 চনতেই জেন ট্ৰান্সপ্লাণ্টৰ জৰিয়তে মানৱ দেহত গাহৰিৰ হৃদযন্ত্ৰ আৰু বিক্ক সংৰূপণ কৰিব পাৰি বুলি দাবী কৰিছিল এইগৰাকী চিকিৎসকে, আৰু সেইবাবেই বিতৰ্কত সোমাই পৰিছিল ডাক্তৰ ধনীৰাম বৰুৱা। আৰু নিউয়ৰ্কৰ এই খবৰ পোৱাৰ পাছতেই উৎফুল্লিত হৈ পৰিছে তেওঁ। শাৰীৰিক অসুস্থতাৰ বাবে মুখেৰে ক'ব নোৱাৰিলেও ভাৱ ভংগীমাৰ জৰিয়তে প্ৰকাশ কৰিছে আনন্দ উল্লাস। नहीं, हम लोग खुशी महसूस करते हैं क्योंकि 1995 आर्टिफिशियल ऑर्गन करके एक कॉन्फ्रेंस हुई थी जर्मनी में, उसी में डॉक्टर बरुआ जी ने पहले बार बोला था कि पिग इज अ प्रॉपर एनिमल, सुटेबल एनिमल फॉर ऑर्गन ट्रांसप्लांटेशन, एंड ही डिड इट इन 1997 एंड ही प्रूव्ड इट दैट व्हाट ही वाज ट्रेलिंग इट इज ट्रू, बट अनफॉर्चुनेटली इंडियन गवर्नमेंट डिड नॉट रिकॉग्नाइज हिम एंड इंडियन पीपल ऑल्सो डिड नॉट रिकॉग्नाइज हिम, दैट इज अ वेरी अनफॉर्चुनेट थिंग। অকল ডাক্তৰ ধনীৰাম বৰুৱাই নহয়, চিকিৎসক গৰাকীৰ প্ৰতিটো গৱেষণাৰ আঁৰত থকা মুখ্য বিজ্ঞানী ডাক্তৰ সাইগীতা আৰ্চেকাৰেও নিউয়ৰ্কৰ এই খবৰ পোৱাৰ পাছত আনন্দ প্ৰকাশ কৰিছে। ইফালে ভাৰত চৰকাৰৰ বিৰুদ্ধে উজাৰিছে ক্ষোভ। আমলংকো ইজ নিউজে খুশি হে, পৰ এক বাত এছি হে কি 1997 1st of January 1997 ডাক্তৰ বৰুৱা ইজ দ্য ফাৰ্স্ট পৰ্সন who did pig heart transplantation along with the kidney. So Dr. Barua is the pioneer. And not only that, what method Dr. Barua adopted, Dr. Barua ji ne jo method adopt ki thi, wo bahut simple thi. Wo genomic modification karne nahi gaye ya chemically modified karne nahi gaye. Unhone biochemically hyperacute rejection ko avoid kiya tha, jisse patient ki body ne kidney ko aaram se accept kiya tha. Dr. Barua ji ki achievement bahut great hai. ये इंडियन गवर्नमेंट ने मानना चाहिए था, पर अनफॉर्चुनेटली इट डिड नॉट हैपन। ओहो मेरा प्रतिदिन डिजिटल डेस्क।